2017 চনৰ পৰা এই যে পথছোৱা যোৰহাটৰ অজন্তা বাইপাছৰ পৰা জাজিলৈকে এই যে পথছোৱা, এই পথছোৱাত 26 জনকৈ লোক, যি মৰণফান সদৃশ এই পথছোৱাত 26 জনকৈ নিৰীহ সাধাৰণ লোকে এই আজিলৈকে প্ৰাণ ত্যাগ কৰিব লগা হৈছে দুৰ্ঘটনাত পতিত হৈ। মই কিছু পৰিৱেশ দেখুৱাইছোঁ। এয়া হৈছে যোৰহাটৰ যি আচলতে ৰাষ্ট্ৰীয় ঘাইপথ, সেই ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা। আজি 10 বছৰে এই পথৰ যি আচলতে অৱস্থা, সেই অৱস্থাটো আজিৰ তাৰিখৰ মই পৰিৱেশটো দেখুৱাইছোঁ আৰু মই প্ৰতিক্ৰিয়াও ল'ম। আৰু আৰু এটা যিটো বিষয় মই পূৰ্বতে উল্লেখ কৰিছোঁ যে যোৰহাট মাজুলী সংযোগী যিখন সপোনৰ দলং বুলি কোৱা হৈছে, যিখন দলঙে মাজুলীৰ চকুলো মচিব বুলি ইতিমধ্যে কোৱা হৈছে, সেই দলংখনো কিন্তু আজিৰ তাৰিখত অনিশ্চয়তাত 5 ছেপ্টেম্বৰৰ পৰা যোৰহাট মাজুলী সংযোগী দলংখন যি নিৰ্মাণ কাৰ্য, সেই নিৰ্মাণ কাৰ্য বন্ধ হৈ আছে। আৰু কিয় বন্ধ হৈ আছে সেয়া অনিশ্চয়তাত আজি 45 দিনে যোৰহাট মাজুলী সংযোগী দলঙৰ কাম বন্ধ হৈ আছে। যিটো মূল ঠিকাদাৰী প্ৰতিষ্ঠান UP ষ্টেট ব্ৰিজ কনষ্ট্ৰাকশ্যন, সেই প্ৰতিষ্ঠানটো ইতিমধ্যে এই কথাটো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৱগত কৰিছে যে সেই তেওঁলোকক ইতিমধ্যে টাৰ্মিনেট কৰা হৈছে। আৰু উপ ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ যি আচলতে বদ্ৰী ৰাইজ কনষ্ট্ৰাকশ্যন, সেই উপ ঠিকাদাৰী প্ৰতিষ্ঠানটো তাত ইতিমধ্যে যি আচলতে হাতীখাসস্থিত শিবিৰেই হওক বা মাজুলীৰ শিবিৰেই হওক, তাত তেওঁলোকে এতিয়া বহি থাকিব লগা হৈছে। আৰু এই কথাখিনি ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি আচলতে কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়া, তেওঁক অৱগত কৰিছিল। আৰু আমি তেওঁ মুখ্যমন্ত্ৰীয়ে এই কথাটো জনাইছে যে 21 অক্টোবৰত অসমলৈ, বিশেষকৈ গুৱাহাটীলৈ কেন্দ্ৰীয় মন্ত্ৰীগৰাকী আহিব। আৰু তাৰপিছতে এতিয়া ৰাইজে আশাৰে বাট চাইছে এই দুটা প্ৰকল্প, যি প্ৰকল্প দুটা আজিৰ তাৰিখত অতি চৰ্চিত, যিটো ৰাষ্ট্ৰীয় ঘাইপথৰ যি অংশৰ কথা আমি এই মুহূৰ্তত সদৰি কৰিছোঁ, সেই অংশ ইতিমধ্যে গুগলেও প্ৰত্যাহাৰ কৰিছে, গুগল মেপৰ পৰা ইতিমধ্যে নাইকিয়া হৈ গৈছে, অন্তৰ্ধান হৈছে গুগল মেপৰ পৰা। এই দুটা কথাত কেনেধৰণৰ ব্যৱস্থা কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে, তালৈ কিন্তু সকলো ৰাইজে আশাৰে বাট চাইছে। মোৰ লগত সদৌ অসম ছাত্ৰ সন্থাৰ নৱনিৰ্বাচিত সভাপতি আছে প্ৰীতম জ্যোতি শইকীয়া ডাঙৰীয়া আছে। প্ৰথমতে আপোনাক অভিনন্দন জনাইছোঁ। আৰু লগতে এই যি দুটা আচলতে জ্বলন্ত সমস্যা আজি উজনি অসমৰ ৰাইজৰ, সেই প্ৰকল্প দুটা আৰু মাজুলীৰ যিখন দলং, যাক মাজুলীৰ বহু প্ৰত্যাশিত, মাজুলীৰ চকুলো নাই মোচাৰ সপোনৰ দলং বুলি কোৱা হৈছে, দুয়োটা প্ৰকল্পই অনিশ্চয়তাত, কিয় এই কথাখিনি আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব? চাওক, আমি এটা কথাই ক'ব লাগিব, অতি দুৰ্ভাগ্যজনক বিষয় এটা কথা। 2014 চনত যিটো কাম আৰম্ভ হৈছিল 37 নং ৰাষ্ট্ৰীয় ঘাইপথ যোৰহাটৰ পৰা জাজিলৈকে 4 লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথলৈ সম্প্ৰসাৰণৰ কাম আৰম্ভ হৈছিল, কিন্তু পৰৱৰ্তী সময়ত দেখা গ'ল যে কেইবাটাও কোম্পানী আহিলে আৰু কেইবাটাও কোম্পানী ইয়াৰ পৰা গুচি যোৱা আমাৰ পৰিলক্ষিত হ'ল। কেইবাটাও কোম্পানী ইয়াৰ পৰা টাৰ্মিনেট হৈ যোৱাৰ পাছত NHIDCLয়ে কিন্তু তেওঁলোকৰ ওপৰত কোনো ধৰণৰ কঠোৰ ব্যৱস্থা লোৱা আমি দেখা পোৱা নাই। NHIDCL নামৰ যিটো বিভাগ হৈছে, এইটো বিভাগ হৈছে যাৰ তদাৰকত সমগ্ৰ 4 লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ সম্প্ৰসাৰণৰ কাম চলি আছে। এতিয়া শেহতীয়াকৈ আমি দেখা পালোঁ যে 3টা কোম্পানী 3 ভাগ কৰি, একেটা ৰাস্তাকে 3 ভাগ কৰি কাম আৰম্ভ কৰিবলৈ দিয়া হ'ল, কিন্তু এইটোও গেঠেলা মাৰিছে। আচলতে আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ, NHIDCL নামৰ বিভাগটোৰ বিষয়াসকল আৰু এই কোম্পানীসমূহৰ মাজত এটা গোপন মিটিয়ালি আছে নেকি, যাৰ কাৰণে দুৰ্ভোগ ভুগিবলগীয়া হৈছে আমাৰ স্থানীয় ৰাইজসকলে? যোৰহাটবাসী ৰাইজে ইমান দিনে অতি যিটো চূড়ান্ত মইমতালি আৰু অতি চূড়ান্ত অনিয়মেৰে কাম কৰি আছিল কোম্পানীসমূহে, তাৰ কাৰণে দুৰ্ভোগ ভুগিবলগীয়া হৈছে। বৰষুণ দিলে ইয়াত ওলাব নোৱাৰি বোকা, আৰু ৰ'দ দিলে ইয়াত ওলাব নোৱাৰি ধূলি, ধূলিয়ে সম্পূৰ্ণ পুতি পেলাই এনেকুৱা সময়ত অস্বাস্থ্যকৰ পৰিৱেশলৈ ঠেলি দিয়া হৈছে। যাতায়াতত বিভিন্ন ধৰণৰ ইয়াত দুৰ্ঘটনা সংঘটিত হৈছে, দুৰ্ঘটনাৰ পাছত যথেষ্ট সংখ্যক লোকৰ ইয়াত মৃত্যুবৰণ কৰিবলগীয়া হৈছে, তাৰ পাছতো কিন্তু গা লৰা নাই। আমি শুনিবলৈ পাইছোঁ 21 তাৰিখে অসমলৈ নীতিন গাডকাৰী ডাঙৰীয়া আহিব বুলি আমি শুনিবলৈ পাইছোঁ। আমি তেখেত আহিব আমি আদৰণি জনাইছোঁ, কিন্তু অহাৰ লগত কেৱল মাত্ৰ গুৱাহাটীত বহি থাকিলে নহ'ব, যোৰহাটলৈ তেখেত আহক। যোৰহাটৰ ৰাইজৰ যিখিনি দুখ আৰু বেদনা, সেইখিনি তেওঁ নিজে হৃদয়ংগম কৰক। লগতে আৰু এটা কথা ক'ব বিচাৰিছোঁ, যিটো যোৰহাট মাজুলী সংযোগী দলঙৰ কথা, যোৰহাট মাজুলী দলঙৰ কাৰণে সেই সময়ত সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাই 1 লাখ মানুহৰ চহী স্বাক্ষৰ কৰি আমি কেন্দ্ৰীয় তেতিয়া
পথ পরিবহন মন্ত্রীর হাতত আমি স্মারকপত্র প্রদান করেছিল। তার পাছত কাম আরম্ভ হল, কাম কিছুদিন আরম্ভ হওয়ার পাছতে কোম্পানি সমূহের মাজত কিবা অন্তকন্দল বলে কথা এটা ওলালে, তারপর আকৌ পুনের বিষয়টি গেথেলা মারিলে আজি 45 দিন ধরে পেলে কাম বন্ধ হয়ে আছে। নীতিন গাডকারী ডাঙরিয়াক আমি দাবি জানাব বিচার, আপনি বিভিন্ন স্থানত বাহিরত বিভিন্ন স্থানত ভালদরে কাম করা আমার পরিলক্ষিত হয়েছে, আপনি কি কারণে যোরহাটত হওয়া নাই, ইয়াত বিষয়ার কিবা গন্ডগোল আছে না, বিষয়ার কিবা মিটিয়ালি আছে, এই কথা সমূহ আপনি কঠোর ব্যবস্থা গ্রহণ করক আর অতি সোনকালে যোরহাটবাসী রাইজ আর মাজুলি দলঙৰ যে কাম, যোরহাট মাজুলি দলঙৰ যে কাম, এই কাম কেটা সম্পূর্ণ করে আমার রাইজক আশ্বস্ত করক বলে আমি দাবি জানাব বিচার। নিশ্চয়কৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো। এয়া আছিলে যোৰহাট জিলা ছাত্র সংস্থাৰ সভাপতি প্ৰীতমজ্যোতি শইকীয়া ডাঙৰীয়া। আৰু এই কথাটো তেওঁ আমি কোৱাৰ দৰে তেওঁ অৱগত কৰিছে যে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে যিহেতু অসমলৈ অহাৰ কথা, আৰু যদি তেওঁ আহে তেওঁ এই কথাকেইটা কিন্তু তেওঁ চাওক, যে নিজে সৰজমিন তদন্ত কৰক যে যোৰহাটৰ যি পরিবেশ আজির তারিখতো যে পরিবেশ তা 33তম রাষ্ট্রীয় ঘাইপথর সেই পরিবেশটু বিদঙ্গম করে যে রাইজর এই দীর্ঘদিনিয়া সমস্যাটু সমাধান করক। আর একদরে মাজুলি আর যোরহাট মাজুলি যে বহুপ্রত্যাশিত দলং, সেই দলঙর যে 45 দিনে কাম বন্ধ হয়ে আছে, তার আসলতে যিখিনি যদি সেয়া পুনের নিবিদার ব্যবস্থায় করে না আন কিছু প্রক্রিয়া আরম্ভ করে সেই সকল ব্যবস্থা করে কিন্তু রাইজর কারণে এই দুইটা সম্পদ উৎসর্গা করবলে কিন্তু আহ্বান জানাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।